চৰকাৰ প্ৰশাসন থাকিলেও তেখেতসকলৰ এটা যন্ত্ৰ আছে, এই চিষ্টেমতে যাব লাগিব। সিহঁতে চিষ্টেমতে যোৱাত আমাৰ যিখিনি সময় লাগে, সেই সময়খিনি আমি ধৈৰ্য ধৰি থকাৰ থাকিলে আমাক বিপদ অনিবাৰ্য বুলি ভাবি পেলাই আমি ৰাইজে হাতে কামে লাগিছোঁ। গোটেইখিনি ৰাইজৰ ফালৰ পৰা আহিছে। ইয়াত মোটামুটি নাঙলভাঙা, খৈৰাবাৰী, ভটুটি, পশ্চিম জয়পুৰ আৰু বিভিন্ন অঞ্চলৰ গাঁৱৰ পৰা ইয়াত আহি সহযোগ কৰিছে। কমেও 8-9খন গাঁৱৰ মানুহ ৰাইজ আহিছে আৰু অনাগত দিনত আৰু আহিব বুলি আমি আশাবাদী। ইয়াত আমি 5 দিনৰ কাৰ্যসূচী লোৱা হৈছে। 5 দিনত আমি এইখিনি পথ, কিছুমান ঠাইত বাংকাৰ বনাব লাগিব, কিছুমান ঠাইত পাৰ্ক পইণ্ট বনাব লাগিব। আমি আৰু এইটো বান্ধটো মেইন এইখিনি আমি হাতত লৈছোঁ আপাতত। চৰকাৰে গুৰুত্ব নকৰে, চৰকাৰে গুৰুত্ব নকৰিলে আমি কি কৰিবলগীয়া কি থাকে? আমি চৰকাৰক অনুনয় বিনয় কৰোঁ, এপিল কৰোঁ, চৰকাৰে আমাক সহযোগ কৰক, আমাৰ এইখন নৈৰ প্ৰটেকশ্যন পৰ্যাপ্ত পৰিমাণে কৰক, আমি তেখেতসকলক স্বাগতম জনাম, আমাক সহযোগ কৰক ৰাইজে চৰকাৰক। চৰকাৰে আজি তেনেকুৱা কাম কৰা পৰিলক্ষিত হোৱা নাই, যদিও কিছুমান কৰি আছে, সেইখিনি আমাৰ কাৰণে চাফিচিয়েন্স নহয়, সেইকাৰণে আমি ৰাইজ ওলাবলগীয়া হৈছে। চৰকাৰ থকাৰ স্বত্বেও মানে চৰকাৰৰ যিখিনি গাভি, চৰকাৰে এনেকুৱা কাম, ৰাইজৰ কাম আজিকালি কৰিব ইচ্ছা নাই। সিহঁতৰ মানে গাদীৰ স্বাৰ্থত সিহঁতে খালী ৰাজনীতিত মুনাফা আদায় কৰি থাকে, যাৰ কাৰণে ৰাইজ ওলাবলগীয়া হয়, তাৰ কাৰণে আজি ৰাইজ ভুক্তভোগী হৈ আছে। চক ৰাইজে হাতে কামে নালাগিলে আমাৰ এইখিনি অঞ্চল ভটুটি, খৈৰাবাৰী, নাঙলভাঙা, জয়পুৰ, এই 4টা গাঁও সম্পূৰ্ণভাৱে এই নালাটোৰ কাৰণে মানে ধ্বংস হৈ যাব। সেইকাৰণে ৰাইজে নিজৰ অস্তিত্ব, নিজৰ ঘৰ বাৰীৰ অস্তিত্ব ৰক্ষা কৰাৰ স্বাৰ্থত চৰকাৰী কোনো সা সুবিধা নোপোৱাৰ কাৰণে আজি ৰাইজ নিজেই মানে নিজৰ গাঁঠিৰ ধন খৰচ কৰি এই বান্ধ নিৰ্মাণৰ কাম আৰম্ভ কৰিছোঁ আমি সকলোৱে মিলি। আৰু আপোনালোকে চাওক, এইখিনি অঞ্চলত নাঙলভাঙা বৃহত্তৰ অঞ্চলত এটাই মাত্ৰ উচ্চ শিক্ষা বুলি ক'লে এটাই নবোদয় হাইস্কুল। এই নবোদয় হাইস্কুলখনেও এই নদীৰ কবলৰ মানে নদীৰ যি তাণ্ডৱ, সেই তাণ্ডৱৰ কবলত পৰিছে। নাঙলভাঙা বজাৰখন যোৱাৰ লগে লগে স্কুল আপোনালোকে চিনিয়ে পায় স্কুলখন। গতিকে ৰাইজৰ এই বৃহত্তৰ স্বাৰ্থ ৰক্ষা কৰাৰ কাৰণে আমি সকলো ৰাইজে ওলাই আহিছোঁ। আৰু আপোনালোকে যিখিনি চাইছে যে এই ৰছী কিনিব লগা হৈছে, বাঁহ আনিব লগা হৈছে, গোটেইখিনি পইচা আমাৰ ৰাইজৰ অনুদান। আৰু ৰাইজে ইতিমধ্যে 5 দিনীয়া কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ, 5 দিন জোৰা এই বান্ধৰ কাম চলিব। ইয়াতে যদি কোনোবাই আমাক সহযোগ কৰে, বিভিন্ন দল সংগঠন বা চৰকাৰ পক্ষৰ কোনো প্ৰতিনিধিয়ে যদি সহযোগ কৰে, আমি ৱেলকাম জনাম। আমাৰ ইয়াতে আমি UPPL, BPF, ABMC, AMSU ৰাইজ সকলোৱে মিলি ৰাজনৈতিক ভেদাভেদ পৰিহাৰ কৰি সকলোৱে মিলি অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত মানে কামখিনি কৰি আছোঁ। এইখিনিয়ে আৰু।